মোৰ কাৰণে আহিব নালাগে, কমচে কম কণমানি লৰাটোৰ কাৰণে আহক। যদি ইমান যদি হয় বুলি লাভলা এই তুমি ঘূৰি আহ। তাইৰ ইয়াৰ মুখত দেখিছে আহক, এই লৰাটোৰ কাৰণে আহক। ই বেচাৰা কিমান কষ্ট পাই আছে, দিনে ৰাতি কান্দি আছে, তাই এবাৰো মাক হিচাপে এইখিনি বস্তু বুজি চাব নালাগে। এই লৰাৰ লাইফ বৰবাদ নকৰিবা। পঁচিছ তাৰিখৰ পৰা মোৰ মিছেছ নাবাটা হৈ আছে, বুলবুলি দত্ত। গধূলি চাৰিটা বজাত আহি অহাৰ পিছত তাই কি কৰিছে, মানে তাই মোক দৰ্জা খুলি দিয়া নাই। চাৰিটা বজাৰ পৰা চাৰে নটালৈকে তাই দৰ্জা খুলি দিয়া নাই। তাৰপিছত তাই 100 কল কৰি পুলিচ মাতিছে, পুলিচ আহিছে, পুলিচৰ লগত তাই গুচি গৈছে, সেইদিনাখনৰ পৰা তাই নাই। মই দিছপুৰ থানাত এফ আই আৰ দিছোঁ, কিন্তু কেছটো লৈছিলে নহয় তাই তেতিয়াৰ নহয়, পুলিচৰ লগত তাই গেটলৈকেহে গৈছে। তাৰে পিছত পুলিচ গুচি গৈছে, তাই বেলেগকৈ গুচি গৈছে। তাৰে পিছৰ পৰা তাই নাই। মই দিছপুৰ থানাত এফ আই আৰ দিছোঁ, এফ আই আৰে কোনো কাম কৰা নাই। এই বাচ্চাটো 3 বছৰ 8 মাহ, কণমানিটো এৰি থৈ গৈছে। মইতো তেনেকুৱা যোগাযোগ কৰিব পৰা নাই। মোৰ তাই যি ফোন নম্বৰ আছে, ফোন নম্বৰ মোৰ নম্বৰবিলাক তাই ব্লক কৰি থৈছে। এতিয়াতো মোৰ বেলেগ উপায় নাই আৰু। মই আহিব দিছোঁ মোৰ কাৰণে, যদি কিবা মোক বেয়া পাইছে তেতিয়া মোৰ কাৰণে আহিব নালাগে, কমচে কম এই কণমানি লৰাটোৰ কাৰণে আহক। মই এইখিনিয়ে বিচাৰিছোঁ, তাত কৰি আৰু মই একো বিচৰা নাই। নহ'লে এই কণমানি লৰাটো ফিউচাৰ কি হ'ব? যদি মাক নাথাকে, মাক নাথাকিলে এই কণমানি লৰাটো এৰি মই ক'তো যাব নোৱাৰোঁ, একো কৰিব নোৱাৰোঁ, ইয়াৰ ফিউচাৰো বৰবাদ হ'ব। সেইকাৰণে আপোনালোকৰ ওচৰত মই সহায় বিচাৰি আহিছোঁ যে আপোনালোকে তাইক বিচাৰি দিয়ক, তাই ক'ত আছে আহক, এইখিনিয়ে আৰু। তাইৰ ইয়াৰ মুখত দেখিছে আহক, এই লৰাটোৰ কাৰণেই আহক। ই বেচাৰা কিমান কষ্ট পাই আছে, দিনে ৰাতি কান্দি আছে, তাই এবাৰো মাক হিচাপে এইখিনি বস্তু বুজি চাব নালাগে। বুজি চাব লাগে, কিন্তু তাই নুবুজে, অবুজ। যদি ইমান যদি হয় বুলি লাভলা এই তুমি ঘূৰি আহ, মই তোমাক কৈছোঁ, এই লৰাৰ লাইফ বৰবাদ নকৰিবা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।